এডুকে আপনার পুনর্বার স্বাগত জানাইছো আজি মানে আহোম আহম সাম্রাজ্যক বেশি খুিয়ে লি মস্ট ইম্পর্টেন্ট আছে আমার এক্সামত বার বার আসি থাকা তো গোটেখিন করে দিছো তো ভিডিঅটো শেষলক চাব চেনেলটো সাবস্ক্রাইব করে দিব ভিডিওটা শেয়ার করে দিব তো আজি ভিডিওটা আরম্ভ করছো আহোম সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক কোন আছিলে তো আহোম সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক আছিলে স্বৰ্গদেউ চুকাফা এইটো আমি সকলোৱে জানো তেওঁ পাটকাই পৰ্বত পাৰ হৈ আহি আমাৰ অসমত প্ৰৱেশ কৰিছিলে তো নেক্সট প্ৰশ্নটো হৈছে আহোমসকল অসমত কেতিয়া প্ৰৱেশ কৰিছিলে তেওঁলোকে অসমত প্ৰৱেশ কৰিছিলে বাৰশ আঠাইছ খ্ৰীষ্টাব্দত ত' নেক্সটটো হৈছে আহোমসকলে প্ৰথমে অসমৰ কোন ঠাইত স্থায়ীকৈ ৰাজধানী পাতে তেওঁলোকে স্থায়ী কৰি ৰাইস্থানী পাতিছিলে শিৱসাগৰ জিলাৰ চৰাইদেউত আৰু চনটো কিমান আছিলে বাৰশ তেৱন্ন খ্ৰীষ্টাব্দত বা বাৰশ তেৱন্ন চনত ত' কোনজন আহোম ৰজাই স্বৰ্গ নাৰায়ণ উপাধি গ্ৰহণ কৰিছিল ত' স্বৰ্গনাৰায়ণ উপাধি গ্ৰহণ কৰিছিল চুহুংমুং বা দিহিঙীয়া ৰজা আৰু এক অসমৰ নেপলিয়ন বুলিও জনা যায় ত' নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ কোনজন আহোম ৰজাৰ দিনত তুৰ্বকে অসম আক্ৰমণ কৰিছিল স্বৰ্গদ চুহমুঙৰ দিনতেই তুৰ্বকে অসম আক্ৰমণ কৰিছিল বংগদেশৰ মুছলমান হয় তুৰ্বক ত' নেক্সট কুৱেশ্যনটো হৈছে কোনজন আহোম ৰজাক গড়গঞা ৰজা বুলি জনা যায় গড়গঞা ৰজা হিচাপে চুকলংমুং এইটো চকলংমুং হৈ গ'ল চুকলংমুং চুকলংমুঙক জনা যায় তেওঁ বকতাৰ পৰা ৰাজধানী গড়গাঁৱলৈ তুলি তুলি আনিছিল সেইবাবে তেওঁক গড়গঞা ৰজা বুলি জনা যায় খুড়া ৰজা বুলি কোনজন আহোম ৰজাক জনা যায় খুৰা ৰজা বুলি চুখ্ৰাম্ফা চুখ্ৰাম্ফাক খুড়া ৰজা বুলি জনা যায় সৰুতে চিকাৰলৈ যাওঁতে হাতীৰ পিঠিৰ পৰা পৰি ভৰিখন ভাঙিছিল সেইকাৰণে খুড়া ৰজা বুলি জনা যায় ত' যদি এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো লাইক কৰি দিব ত' নেক্সট কুৱেশ্যনটোলৈ আগুৱাইছোঁ প্ৰতাপ সিংহ বুলি কোন জনা আহোম ৰজাক জনা যায় প্ৰতাপ সিংহ বুলি চুচেংফাক জনা যায় এক বুঢ়া ৰজা বুলিও কোৱা হয় আৰু প্ৰতাপ সিংহই প্ৰায় পাইক প্ৰথা প্ৰৱৰ্তন কৰিছিল লগতে বৰবৰুৱা আৰু বৰভুকন পদবীৰ সৃষ্টি কৰিছিল এইবাৰ ডি এল এডত এটা কুৱেশ্যন আহিছিলে এইটো যে বৰবৰুৱা আৰু বৰভুকণ পদবী কোনে সৃষ্টি কৰিছিলে আৰু এওঁৰ দিনতে মোমাই তামুলীক বৰবৰুৱা হিচাপে নিয়োগ কৰা হৈছিল আৰু পিতৃ দত্ত নাম আছিল মোমাই তামুলীৰ মোমাই নিচাং ত' নেক্সট কুৱেশ্যনটোলৈ আগবঢ়াইছিলোঁ ভগনীয়া ৰজা বুলি কোনজন আহোম ৰজাক জনা যায় ভগনীয়া ৰজা বুলি শ্বুতামলা বা জয়ধ্ৰ সিঙক জনা যায় এক শৰণীয়া ৰজা বুলিও জনা যায় আলাবৈৰ যুদ্ধ কোনজন আহোম ৰজাৰ দিনত হৈছিলে চক্ৰধ্বৰ সিংহ চক্ৰধ্বজ সিংহৰ দিনত আলাবোৰ যুদ্ধ হৈছিলে আলাবুৰি নামৰ ঠাইত আলাবোৰ যুদ্ধ হৈছিলে তো এই যুদ্ধখন হৈছিলে মোগল আৰু আহোমৰ মাজত ঊনৈছশ ঊনসত্তৰ চনত কোনজন আহোম ৰজাৰ দিনত শৰাইঘাটৰ যুদ্ধ সংঘটিত হয় ৰজা উদয় আদিত্য সিংহৰ ৰাজত্ব কালত ষোল্লশ এসত্তৰ চনত শৰাইঘাটৰ যুদ্ধ সংঘটিত হয় শৰাইঘাটৰ ৰণ হৈছিলে মোগল আৰু আহোমৰ মাজত আহোম সেনাপতি আছিলে লাচেত বৰফুকন আৰু মোগল সেনাপতি আছিলে ৰামসিংহ ল'ৰা ৰজা বুলি কোনজন আহোম ৰজাক জনা যায় চুলিক্ফা বা ৰত্নধৰ সিংহক লা লৰা ৰজা বুলি জনা যায় এৰ দিনতে জয়মতীক জেৰেঙা পথাৰত লালসোলা বৰফুকনে শাস্তি প্ৰদান কৰিছিলে আতম বৰগোহাঁইক কোনজন আহোম ৰাজবিষয়ে হত্যা কৰিছিলে আতন বৰগোহাঁইক হত্যা কৰিছিলে লালু খোলা বৰফুকনে ল'ৰাৰ ৰজা চুলিক্ফাৰ দিনত কোনজন আহোম ৰজা জয়মতীৰ স্বামী আছিল গদাধৰ সিংহ বা গদাপানী গদাধৰ সিংহ বা গদাপানীৰ দিনতে ইটা খুলি ৰণ সংঘটিত হৈছিলে ষোল্লশ একৰাশী চনত আহোম আৰু মোগলৰ মাজৰ এইখন আছিল শেষৰ ৰণ উমানেন্দা আৰু থোদ আলি বন্ধ আছিল গদাধৰসিংহই আৰু লগতে মাটিৰ বিয়ল আৰম্ভ কৰিছিল ৰুদ্ৰসিংহৰ আহোম নাম কি আছিল ৰুদ্ৰসিংহৰ আহোম নাম আছিলে চুখ্ৰাম্ফা ৰুদ্ৰসিংহ আছিলে আপোনাৰ গদাধৰসিঙৰ ডাঙৰ পুত্ৰ লাই লাই নামেই হৈছে ৰুদ্ৰসিংহ আৰু এওঁ জয়সাগৰ মাকৰ স্মৃতিত জয়সাগৰ পুখুৰী জয়দৌল নিৰ্মাণ কৰিছিলে লগতে কাৰেংঘৰ নিৰ্মাণ কৰিছিলে নাম ডাঙৰ শিলৰ সাঁকো নিৰ্মাণ কৰিছিলে আৰু শিৱপুৰাণ ৰচনা কৰিছিলে ৰুদ্ৰসিংহই ৰজা চুতানফাৰ হিন্দাম কি আছিলে ৰজা চুতানফাৰ হিন্দাম আছিলে শিৱসিংহ ৰজা প্ৰমত্ব সিংহৰ আহোম নাম কি আছিলে ৰজা প্ৰমত্ব সিংহৰ আহোম নাম আছিলে চুনেনফা আৰু এওঁ ৰংঘৰ নিৰ্মাণ কৰিছিলে আৰু ৰুদ্ৰসিংহই কাঠবঢ়ৰা আৰম্ভ কৰিছিল যদিও প্ৰমত্ব সিংহই পকীৰে ৰংঘৰ নিৰ্মাণ কৰিছিলে কোনজন আহোম ৰজাক ৰজাই কবি চূড়ামণি উপাধি লাভ কৰিছিলে কবি চূড়ামণি উপাধি লাভ কৰিছিলে ৰাজেশ্বৰ সিংহই কিশৱ বধ নামৰ এখন নাটক ৰচনা কৰি এই উপাধি লাভ কৰিছিলে ত' আজিলৈ ইমানেই আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ নেক্সট ভিডিঅ'টো আকৌ অহাকালিলৈ ল'বলৈ চেষ্টা কৰিম তো চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লাইক কৰি দিব লগতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব থেংক ইউ